মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ লগত আজি একাদশ শ্ৰেণীৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ সপ্তম অধ্যায়ৰ পাঠ যুক্তৰাষ্ট্ৰবাদ সম্পৰ্কে আলোচনা কৰিবলৈ লৈছোঁ। মই জ্যোতিৰূপা দত্ত, দেৰগাঁও বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষয়িত্ৰী। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে যুক্তৰাষ্ট্ৰ শব্দটো ইতিমধ্যে পাই আহিছা। তোমালোকে নৱম শ্ৰেণীত যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ বৈশিষ্ট্য, ইয়াৰ দুৰ্গুণ, লগতে দশম শ্ৰেণীত ভাৰতবৰ্ষৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা সম্পৰ্কেও পঢ়ি আহিছা। গতিকে যুক্তৰাষ্ট্ৰবাদৰ সম্পৰ্কে তোমালোকৰ সম্যক ধাৰণা আছে। গতিকে আহাচোন চাওঁ, আমি একাদশ শ্ৰেণীনো এই যুক্তৰাষ্ট্ৰ সম্পৰ্কে কি অধ্যয়ন কৰোঁ। যুক্তৰাষ্ট্ৰ কি? প্ৰথমতে আমি এই কথা জানিব লাগিব। আমি এটা কথা ইতিমধ্যেই জানো যে এই যুক্তৰাষ্ট্ৰৰ আৰম্ভণি ক'ত হৈছিলে? আমেৰিকা যুক্তৰাষ্ট্ৰত। যেতিয়া 1787 চনত মাৰ্কিন যুক্তৰাষ্ট্ৰ প্ৰতিষ্ঠা হ'ল, তেতিয়াৰ পৰাই এই যুক্তৰাষ্ট্ৰবাদৰ ধাৰণাটো আৰম্ভ হ'ল বুলি ক'ব পাৰি। আৰু এই ধাৰণাটো বিশ্বৰ বিভিন্ন দেশে গ্ৰহণ কৰিছে, ক'ৰবাত সফল হৈছে, ক'ৰবাত বিফল হৈছে, যিখিনি আমি পাঠৰ পাছৰ পৰ্যায়ত আলোচনা কৰিম। গতিকে আমেৰিকাৰ এই যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোৱা হয় যিহেতু তাতেই আৰম্ভ হৈছিলে। বাৰু এতিয়া আহাচোন চাওঁ, আমি যুক্তৰাষ্ট্ৰ কি বুলি ক'লে কি চাম। যুক্তৰাষ্ট্ৰ কি বুলি ক'লে আমি প্ৰথমতেই যদি যুক্তৰাষ্ট্ৰ শব্দটো লৈ চাওঁ, তেতিয়া দেখিম যে যুক্তৰাষ্ট্ৰ অৰ্থাৎ য'ত ৰাষ্ট্ৰ যুক্ত হৈ আছে, মানে কেৱল এখন ৰাষ্ট্ৰ নহয়, কেইবাখনো ৰাষ্ট্ৰ য'ত যুক্ত হৈ আছে। গতিকে প্ৰথমতেই আমি চাম, দেখিম যে যুক্তৰাষ্ট্ৰটো এক ধৰণৰ এটা ৰাষ্ট্ৰ ধাৰণা, য'ত একাধিক সৰু সৰু ৰাষ্ট্ৰ লগ হৈ এক উমৈহতীয়া সংস্থা গঠন কৰে আৰু তেওঁলোকে কিছুমান উমৈহতীয়া উদ্দেশ্যত একত্ৰিত হয়। আৰু এনে সংস্থাত অন্তৰ্ভুক্ত হোৱা সৰু সৰু ৰাষ্ট্ৰসমূহৰ কিছু স্বতন্ত্ৰতা আৰু অধিকাৰ বৰ্তি থাকে। গতিকে তেওঁলোকে সেই যি উমৈহতীয়া উদ্দেশ্যলৈ একত্ৰিত হয়, সেই উমৈহতীয়া উদ্দেশ্যসমূহক একগোট কৰি ৰাখি তেওঁলোকে এটা সংস্থাত একত্ৰিত হৈ থাকে, একগোট হৈ থাকে, অৰ্থাৎ কেইবাখনো সৰু সৰু ৰাষ্ট্ৰ তাত যুক্ত হৈ থাকে। দ্বিতীয়তে যদি আমি চাওঁ, তেন্তে দেখিম যে এই যুক্তৰাষ্ট্ৰ পৰিচালনা কৰিবৰ কাৰণে এক কৰ্তৃত্বশীল শক্তিশালী চৰকাৰ থাকে, যিখন চৰকাৰে যুক্তৰাষ্ট্ৰখনৰ সমগ্ৰ ৰাজ্যক্ষেত্ৰৰ ওপৰত তেওঁলোকে কি কৰিব পাৰে, কৰ্তৃত্ব বাহাল ৰাখিব পাৰে। ইয়াৰ উপৰি ইয়াত যিবিলাক সৰু সৰু ৰাষ্ট্ৰ অন্তৰ্ভুক্ত হৈ থাকিব, সেই ৰাষ্ট্ৰসমূহৰো কিন্তু নিজস্ব একোখন চৰকাৰ থাকে। ইয়াত আচলতে কি হয়, দুই তৰপীয়া চৰকাৰ থাকে, বুজি পাইছা নিশ্চয়। তিনি নম্বৰতে যদি চাওঁ, তেন্তে আমি দেখিম যে এই যুক্তৰাষ্ট্ৰীয় ধাৰণাটোৱে ৰাষ্ট্ৰ এখনৰ মাজত একতাৰ সৃষ্টি কৰে। কেনেদৰে কৰে? যিহেতু যুক্তৰাষ্ট্ৰ একাধিক ৰাষ্ট্ৰ বা ভিন ভিন ভূখণ্ড একত্ৰিত হৈ এটা নতুন ৰাষ্ট্ৰ ব্যৱস্থা গঠন কৰে, গতিকে বেলেগ বেলেগ ভূখণ্ডৰ নিজস্ব ভাষা সংস্কৃতি থাকিব পাৰে আৰু তেওঁলোকৰ ৰাষ্ট্ৰ গঠনৰ বাবে তেওঁলোকৰ নিজস্ব কৃষ্টি সংস্কৃতি থাকিব পাৰে আৰু তেওঁলোকে ৰাষ্ট্ৰ গঠনৰ বাবেই এক ধৰণৰ বুজাপৰা আৰু বিশ্বাসৰ মাজেৰে এই ধৰণৰ ভিন্নতাৰ মাজতো তেওঁলোকৰ মাজত ঐক্য গঢ় লৈ উঠে। অৰ্থাৎ যুক্তৰাষ্ট্ৰত ভিন্ন গোষ্ঠী, ভাষা ভাষিক, সংস্কৃতি, ধৰ্ম আদি লোকৰ বসবাস কৰিব পাৰে। এইটো এইকাৰণেই সম্ভৱ কাৰণ ইয়াত কোনো এটা বিশেষ গোষ্ঠীয়ে, কোনো এটা বিশেষ ধৰ্মাৱলম্বী লোকে প্ৰভুত্ব খটুৱাব নোৱাৰে, আৰু যদি খটুৱায় তেন্তে এই যুক্তৰাষ্ট্ৰ ভংগ হৈ যাব। গতিকে আমি জানিলো যুক্তৰাষ্ট্ৰনো কি। এতিয়া বাৰু আহাচোন চাওঁ, আমি যুক্তৰাষ্ট্ৰৰ লগত জড়িত কেইটামান প্ৰধান ধাৰণা, যিকেইটাক যুক্তৰাষ্ট্ৰীয় বৈশিষ্ট্য বুলিও ক'ব পাৰি। এতিয়া ইয়াৰ প্ৰধান ধাৰণা বুলি কওঁতে প্ৰথমতে আমি দেখি যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাটোত দুই ধৰণৰ চৰকাৰ থাকে। এই দুই ধৰণৰ চৰকাৰ কেনেদৰে থাকে? এখন চৰকাৰ থাকে ৰাষ্ট্ৰীয় স্তৰত আৰু আনবোৰ থাকে আঞ্চলিক স্তৰত।
গতিকে ৰাষ্ট্ৰীয় স্তৰত যিখন চৰকাৰ থাকে আমাৰ ভাৰতবৰ্ষৰ ক্ষেত্ৰত সেইখন হৈছে কেন্দ্ৰীয় চৰকাৰ, আৰু আঞ্চলিক স্তৰত ভাৰতবৰ্ষৰ ক্ষেত্ৰত হৈছে ৰাজ্য বিশেষে থকা ৰাজ্যিক চৰকাৰসমূহ। গতিকে ইয়াৰ চৰকাৰ ব্যৱস্থাটো কেনেকুৱা ধৰণৰ? দুই তৰপীয়া। আৰু এটা যদি চাওঁ আমি তেন্তে দেখিম ইয়াত দুই ধৰণৰ পৰিচয় হয়। ইয়াত কি হয়, যিখন ৰাষ্ট্ৰত এজন ব্যক্তিয়ে বাস কৰিব সেই ৰাষ্ট্ৰখনৰ এটা পৰিচয় পাব, আৰু লগতে যি অঞ্চলত বাস কৰে সেই অঞ্চলৰ এটা পৰিচয়ো বহন কৰিব। অৰ্থাৎ এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰিচয় আৰু এটা আঞ্চলিক পৰ্যায়ৰ পৰিচয় বুলিও ক'ব পাৰোঁ। উদাহৰণস্বৰূপে আমাৰ ভাৰতবৰ্ষৰে বিভিন্ন ভূখণ্ডবিলাক আছে, বিভিন্ন ৰাজ্যক্ষেত্ৰবিলাক আছে, তাত বাস কৰা প্ৰতিজন লোকে, এতিয়া উৰিষ্যাত বাস কৰাজন উৰিয়া, আমাৰ অসমত বাস কৰাজন অসমীয়া, সেই তেনেকুৱা ধৰণৰ পৰিচয়বিলাকো পাব। লগতে আমি সকলো কি ভাৰতীয়, এটা ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰিচয়, সেইটোৱে বুজাইছে দুই ধৰণৰ পৰিচয় থাকে। আন এটা বৈশিষ্ট্য বা প্ৰধান ধাৰণা হৈছে লিখিত সংবিধান। যিহেতু ইতিমধ্যে উল্লেখ কৰিছে যে যুক্তৰাষ্ট্ৰীয় চৰকাৰত কি হয়, দুই ধৰণৰ চৰকাৰ থাকে, গতিকে এই লিখিত সংবিধান এখন ইয়াৰ বাবে অতীৱ প্ৰয়োজন। যিহেতু এই দুই ধৰণৰ চৰকাৰ দুখনৰ মাজত যিবিলাক ক্ষমতা থাকিব সেই ক্ষমতাবিলাক ভাগ কৰা থাকে, আৰু সেই সংবিধানত সেই ক্ষমতাবোৰ কাক কোনে কিদৰে পাব সেইখিনি লিপিবদ্ধ থাকে যাতে বিবাদৰ সৃষ্টি নহয়। আৰু এইকাৰণে ভাৰতবৰ্ষত তিনিখন সূচীৰ যোগেদি ক্ষমতাসমূহ ভাগ কৰিছে, তোমালোকে ইতিমধ্যে পাইছাই, আমি পুনৰ আলোচনাও কৰিম। এতিয়া আহোঁ আমি চতুৰ্থটো পইণ্টলৈ, সেইটো হৈছে যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাৰ এটা গুৰুত্বপূৰ্ণ ধাৰণা, সেইটো হৈছে নিৰপেক্ষ ন্যায়ালয়। এতিয়া নিৰপেক্ষ ন্যায়ালয় ন্যায়ালয় বা সৰ্বোচ্চ ন্যায়ালয় এখনৰ কিয় প্ৰয়োজন? ইয়াত থকা দুই ধৰণৰ চৰকাৰৰ মাজত যি ক্ষমতাৰ বিভাজন সংবিধানত লিপিবদ্ধ কৰি যদিও ভাগ কৰিছে, তথাপিতো বহু সময়ত তেওঁলোকৰ মাজত বিবাদ হোৱাৰ, মনোমালিন্য হোৱাৰ খুবেই চান্স থাকে, আৰু সেইবাবে এই বিবাদ নিষ্পত্তিৰ বাবেই এখন নিৰপেক্ষ ন্যায়ালয়ৰ অতীৱ প্ৰয়োজন, আৰু নিৰপেক্ষ ন্যায়ালয় থাকে। এইখিনি হৈছে যুক্তৰাষ্ট্ৰৰ লগত জড়িত প্ৰধান ধাৰণা। এইখিনি ধাৰণা আমি সাধাৰণতে যুক্তৰাষ্ট্ৰীয় চৰকাৰ প্ৰচলন থকা দেশসমূহত দেখিবলৈ পাওঁ। গতিকে আজি তোমালোকৰ লগত আমি যুক্তৰাষ্ট্ৰ কি, যুক্তৰাষ্ট্ৰৰ লগত জড়িত প্ৰধান ধাৰণা, এই সম্পৰ্কে আলোচনা কৰিলোঁ। আশা কৰিছোঁ তোমালোকে বুজি পাইছা এই পাঠটোত আমি কি কি আলোচনা কৰিম সেই সম্পৰ্কে তোমালোকক থুলমূলকৈ আজি উল্লেখ কৰি দিছোঁ। এই পাঠটোত আমি আলোচনা কৰিম ভাৰতৰ সংবিধানত যুক্তৰাষ্ট্ৰ বা ভাৰতেনো কেনেকুৱা ধৰণৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা গ্ৰহণ কৰিছে সেই সম্পৰ্কে, ক্ষমতাৰ বিভাজন, শক্তিশালী কেন্দ্ৰীয় চৰকাৰ বিশিষ্ট যুক্তৰাষ্ট্ৰবাদ, ভাৰতৰ যুক্তৰাষ্ট্ৰীয় ব্যৱস্থাত সংঘাত, কেন্দ্ৰ আৰু ৰাজ্যৰ সম্বন্ধ, স্বায়ত্ত শাসনৰ দাবী, আন্তঃৰাজ্যিক সংঘাত আৰু বিশেষ ব্যৱস্থা, স্পেচিয়েল প্ৰভিজন। এইখিনিয়ে হ'ব আমাৰ মূল আলোচ্য বিষয় এই পাঠটোত। পিছৰ ভিডিঅ'সমূহত তোমালোকক এই সম্পৰ্কে ভিডিঅ' যুগুত কৰি মই যোগান ধৰিম। আজিলৈ ইমানতে এই পাঠটো সামৰণি মাৰিছোঁ। ধন্যবাদ।